হোজাই মুৰাজহাৰত হোম কোৱাৰেণ্টাইনত থকা লোকক লৈ সামগ্ৰী যোগানত ব্যাপক কেলেংকাৰী। পাটৰ বস্তাৰ সলনি প্লাষ্টিকৰ বেগত সামগ্ৰী যোগান ধৰাৰ চেষ্টা। বহিৰাজ্যৰ পৰা অহা লোকসকলক বিভিন্ন কোৱাৰেণ্টাইন কেন্দ্ৰত 14 দিন ৰখাৰ ব্যৱস্থা লৈছে হোজাই জিলা প্ৰশাসনে। কোৱাৰেণ্টাইনৰ পৰা হোম কোৱাৰেণ্টাইনলৈ প্ৰেৰণ কৰা লোকৰ বাবে যাৱতীয় খাদ্য সামগ্ৰী যোগান ধৰিছে চৰকাৰে। এনে খাদ্য সামগ্ৰী যোগানৰ ঠিকা লোৱা যোগনীয়াৰে চৰকাৰী গাইডলাইন উলংঘা কৰাত গুৰুতৰ অভিযোগ উঠিছে। মুৰাজহাৰ বজাৰত হোম কোৱাৰেণ্টাইনলৈ যোগান ধৰিবলৈ AS02CC0326 নম্বৰৰ ট্ৰাকেৰে অনা খাদ্য সামগ্ৰী চৰকাৰী গাঁওবুঢ়া আৰু পঞ্চায়ত সভাপতিয়ে চমজি ল'বলৈ অস্বীকাৰ কৰিছে। চৰকাৰী গাইডলাইন অনুসৰি হোটৰবিধ বিভিন্ন ধৰণৰ জৰুৰী খাদ্য সামগ্ৰীৰ পাতৰ বস্তাত টোপোলা বান্ধি দিব লাগে। খাদ্যৰ টোপোলাত বস্তাৰ ভিতৰত থকা খাদ্য সামগ্ৰীৰ বিৱৰণৰ তথ্য থকাটো বাধ্যতামূলক। কিন্তু যোগনীয়াৰ ছাদ্দাম হুছেইনে চৰকাৰী নিয়ম ভংগ কৰি যোগান ধৰা খাদ্যৰ টোপোলা চমজি ল'বলৈ অস্বীকাৰ কৰে চৰকাৰী গাঁওবুঢ়া আৰু পঞ্চায়ত সভাপতিয়ে। পাটৰ বস্তা সলনি প্লাষ্টিকৰ বেগত সামগ্ৰীৰ ভয় টোপোলা বনোৱা হৈছে। যোগান ধৰিবলৈ অনা প্লাষ্টিকৰ বেগতো নিয়মমতে সামগ্ৰীৰ তথ্য পৰিমাণৰ উল্লেখ নাই। গাইডলাইন উলংঘা কৰি তথ্য লুকুৱাই সিংহভাগ অৰ্থ আত্মসাত কৰাত নামি পৰাৰ গুৰুতৰ অভিযোগ উঠিছে। চৰকাৰী গাঁওবুঢ়া আৰু পঞ্চায়তৰ সভাপতিয়ে খাদ্য টোপোলা গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰাত গভীৰ ৰহস্য কৰিছে। এনে অনিয়মৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে ৰাইজে। প্ৰশাসন চাৰ্কুল অফিচাৰৰ পৰা চাৰ্কুল অফিচাৰ ছাৰে আৰু বি ডি অ' ছাৰে মানে হোম কোৱাৰেণ্টাইনত চৰকাৰী তৰফৰ পৰা মানে এজন মানুহক 15 কেজি চাউল, 2 কেজি আলু, দালি 2 কেজি, 5 কেজি আলু নহয় জানো এইবিলাক দিছে। দিয়াৰ পিছত দিছে মানে 17টা লিষ্ট দিছে। লিষ্টত মানে হেৰি দিব লাগে, এই লিষ্টখন পাটৰ বস্তাত চাউলটো আৰু বস্তুবিলাক পৰিমাণখিনি উল্লেখ কৰি পাটৰ বস্তাৰ লগত চিলাই দি দিব লাগে। কিন্তু সিহঁতে পলিথিনৰ বেগত ভৰাই দিছে, আমি এতিয়া মালখিনি চমজি লোৱা নাই। কোনে দিছে মানে ছাপ্লাইয়াৰ? ছাপ্লাইয়াৰ ছাদ্দাম হুছেইন আমি কোনে পাইছোঁ, কিন্তু কোন ছাপ্লাইয়াৰ সেইটো আমি নাজানো। আপোনালোকে চমজি লোৱা নাই? নাই, আমি মালখিনি চমজি লোৱা নাই, আমাৰ প্ৰেচিডেণ্টেও চমজি লোৱা নাই। প্ৰেচিডেণ্টে ৰিচিপ্টত চহী কৰি দিছিল, কিন্তু কেতিয়া চহী উদ্ধাৰ কৰিব? হোজাইৰ পৰা হেলাল আহমেদ, অসম টুডে'।